মৰ্নিং আই মিনিছ ব্লগ ষ্টাডি লেবৰ অন্যতম নতুন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি দেওবাৰ ৰাতিপুৱাতে ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু দেওবাৰ বুলিতো গম পাইছেই আজি দিনটো কেনেকৈ পাৰ হ'ব মোৰ। আজি বহুতেই কাম আছে আৰু সেই হিচাপে ৰ'দটো ইমানেই ৰাতিপুৱাৰ পৰা ইমানেই দিছে ৰ'দটো, আজি যে গৰমত কি অৱস্থা হ'ব ক'ব নোৱাৰোঁ। আৰু কামখিনি নকৰিলেও নহ'ব, কিছুমান কাম মই আজি নিজেই ওলাই ল'লোঁ বাৰু, কামটো নকৰিলেও হ'ল হয় কিন্তু ওলাই ল'লোঁ যেতিয়া সেইটো কামো শেষ কৰিব লাগিব। এতিয়া ৰাতিপুৱা ফ্ৰেছ হৈ উঠিলোঁ, ৰাতিপুৱা চাহকাপ খাই উঠিলোঁ। ব্ৰেকফাষ্ট হিচাপত আজি বেলেগ একো নাই বাৰু, মেগী বনাইছোঁ। চ' মেগীখিনি খাই লওঁ, খাই লৈ উঠি তাৰপিছত কামত ধৰি যাওঁ কাৰণ দিনটো আজি কামতেই থাকিব লাগিব। তাৰ লগতে আছে আবেলি এঠাইলৈ যাম বুলি ভাবিছোঁ, আপোনালোকক দেখাম বাৰু ক'ত যাম, সেইটো এটা ছাৰপ্ৰাইজ আছে। চ' ভিডিঅ'টো চাই থাকিব আৰু চাওকচোন আজি মোৰ দেওবাৰৰ দিনটো কেনেকৈ যায়, মোৰ কি অৱস্থা বা হৈ যায় গোটেইখিনি দেখাম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। এতিয়া মই পাকঘৰলৈ যাওঁ আৰু মেগীখিনি খাই লওঁ, খাই লৈ উঠি তেতিয়াহে কাম কৰিবলৈ অকণমান জোৰ পাম। চ' বোলক পাকঘৰলৈ যাওঁ। চ' এয়া খাবলৈ লৈছোঁ মেগী। আৰু এয়া মোৰ হাজবেণ্ড ওলাই গৈছে, এওঁ যাব আজি কলিয়াবৰ। চ' এওঁক এতিয়া পঠিয়াই ল'লোঁ আৰু ইয়াৰ পিছত মই কামত লাগি যাম। খাই বৈ উঠিলোঁ আৰু এতিয়া মই দেখুৱাওঁ আপোনালোকক মোৰ কৰিবলগীয়া কামটো, যিটো মই আজি নিজে উলিয়াই ল'লোঁ, নকৰিলেও হ'ল হয় কিন্তু উলিয়াই ল'লোঁ কামটো। এতিয়া কি কাম সেইটো মই দেখুৱাওঁ। আপোনালোকে দেখিছিল চাগে এইখিনিত এটা মোৰ বুক শ্বেল্ফ এটা আছিল, কিন্তু এতিয়া সেইটো মই আনিলোঁ এইফালৰ ৰুমলৈ, এইটো ইয়াতে আনিলোঁ। এতিয়া এইটো হৈ আছে খালী, এইটোৱে হৈ আছে এতিয়া খালী, এইটো ভৰাব লাগে। আৰু ইয়াৰে বস্তু ক'ত গ'ল সেইটো মই আপোনাক দেখাই আছোঁ। আপোনালোকক গোটেইখিনি বস্তু আছে, এয়া চাওক। এয়া হৈছে মোৰ গোটেই কিতাপখিনি, যিহেতু কিতাপ থাকিলে অকলে নিব নোৱাৰি, বহুত ওজন হৈ যায়, সেইকাৰণে কিতাপবিলাক ইয়াতে উলিয়াই ল'লোঁ। উলিয়াই লৈ মই সেইটো ৰুমলৈ নিলোঁ। এতিয়া কৰিব লাগিব কি, মই এই কিতাপখিনি আকৌ ইয়াৰ পৰা নি আকৌ বুক শ্বেল্ফত ভৰাব লাগিব। চ' এইটো কাম আজি নকৰিলেও হ'ল হয় কিন্তু মই উলিয়াই ল'লোঁ। এতিয়া কি কৰিম, কামটোতো কৰিবই লাগিব কাৰণ কালি আৰু কামটো কৰিবৰ কাৰণে মোৰ সময় নাই, আজিয়ে কৰিব লাগিব। চ' ষ্টাৰ্ট কৰোঁ এতিয়া এই কামটো কৰা। ফাৰ্ষ্ট টাইম মই কিতাপখিনি নি লওঁ সেইটো ৰুমলৈ, গোটেইখিনি নি লৈ তাৰপিছতহে মই আকৌ ভৰাম বুক শ্বেল্ফত। চ' চাই থাকক ভিডিঅ'টো। মোৰ কামখিনি কৰি হৈ গ'ল আৰু এয়া চাওক, মই বুক শ্বেল্ফটো এটা নতুন ৰূপ দিলোঁ। গোটেইখিনি কিতাপ মই আগৰ জেগাত থৈ দিলোঁ আৰু এয়া আপোনালোককো দেখুৱালোঁ মই কেনেকৈ মোৰ কিতাপবিলাক থৈছোঁ। আৰু ৰুমটো এটা নতুন লুক দিবলৈ চেষ্টা কৰিছোঁ। এখন হৈছে মোৰ পঢ়া টেবুল আৰু ইয়াতে জৰুৰী কিতাপখিনি ইয়াতে ৰাখিছোঁ আৰু এইফালে বহিব পৰাকৈ চকীকেইখন থৈছোঁ। কামখিনি কৰি উঠিলোঁ আৰু এতিয়া মোৰ অৱস্থাটো দেখিছে কি হৈছে গৰমত। এতিয়া গাটো ধুই লওঁ, গাটো ধুই কিবা এটা খাব লাগিব দুপৰীয়া খোৱাৰ কাৰণে বনাওঁ, যিহেতু মই আজি অকলে আছোঁ। বনাই খাই মেলি আপোনালোকক আকৌ লগ পাই আছোঁ। মই আপোনালোকক কৈছিলোঁ যে আবেলি এঠাইলৈ যাম বুলি আৰু এতিয়া যাব ওলাইছোঁ, ৰেডি হ'লোঁ, এতিয়া যাওঁ বাহিৰলৈ। ক'ত যাওঁ আপোনালোকক গৈ দেখাই আছোঁ। আমি গৈ আছোঁ এতিয়া স্কুটিত। ৰুমলৈ আহি গ'লোঁ আৰু এতিয়া মই আপোনালোকক কওঁ মই ক'ত গৈছিলোঁ। মই এটা বস্তু আনিবলৈ গৈছিলোঁ আৰু সেইটো হৈছে এয়া, আইচক্ৰীম আনিবলৈ গৈছিলোঁ। মিষ্টাৰ আহি কিনে ক'লে বোলে আজি বহুত গৰম, গতিকে আইচক্ৰীমৰ পাৰ্টি দিওঁ তোমাক এটা, সেইকাৰণে লৈ গ'ল আইচক্ৰীম আনিবলৈ। আৰু দোকানত খোৱা নাই, দোকানৰ পৰা, যিহেতু আমাৰ ওচৰতে হয় দোকানখন, দোকানৰ পৰা লৈ ঘৰলৈ আহিলোঁ আৰু অকণমান স্কুটিৰ হাৱাও খালোঁ বাৰু। স্কুটিত এইখিনি সময়ত বাহিৰত ওলাই হাৱা খাই অলপ ভাল লাগে কাৰণ দিনটো গৰমত একদম ৰুমৰ ভিতৰত
অবস্থা বেয়া হৈ গৈছে মোৰ সো অকমান বাহিৰৰ হাৱাও ললো মজা ললো আৰু এতিয়া মই কৰিম আইচক্ৰিমৰ পাৰ্টি অকলে অকলে এও গুচি গ'ল বাহিৰত সো মই আপোনালোকক দেখুৱালো কি কৰিব খুজিছিলো মই দুটা ফ্লেভাৰ আনিছো এইটো হৈছে এইটো কোন হয় আৰু এইটো বাটি হয় এইটো ষ্ট্ৰবেৰী ফ্লেভাৰ আৰু এইটো বাটাৰ স্কচ হয় সো ফাৰ্ষ্ট এইটো ট্ৰাই কৰোঁ গৰমত গলিবই লৈছে এসা এটো হৈছে ফ্লেভাৰটো মই এটা কাম কৰোঁ এইটো অকণমান ফ্ৰিজত থৈ দিওঁ কাৰণ গলি গৈছে খাবলৈ বেয়া হৈছে এইটো ফ্ৰিজত থৈ মই অকণমান ছেট কৰি লওঁ তাৰপিছত খাম এইটো এইটো অকণমান ঠিকে আছে বাৰু এইটো চাওক দেখিছেনে এইটো এইটো ট্ৰাই কৰোঁ এইটো টানে আছে এইটোত দুটা ফ্লেভাৰ মিক্স হৈ আছে ষ্ট্ৰবেৰীও আছে আৰু ভেনিলা আছে দুটা ফ্লেভাৰ মিক্স আছে চ' মই এইটো ভাল পাওঁ বাৰু খাই গৰমত এনেও আইচক্ৰীম খাই খুব ভাল লাগে কিন্তু মই বেছি খাব নোৱাৰোঁ তথাপি আজি বেছি গৰম কাৰণে খাব পাৰিছোঁ ঠাণ্ডা হ'লেতো মই খাব নোৱাৰোঁ বাৰু আইচক্ৰীম এটা খাই হৈ গ'ল আৰু এইকেইটা এইকেইটা এতিয়া মই ফ্ৰিজত থৈ দিম কোনটো যেতিয়া অকণমান ছেট হ'ব তেতিয়া খাম এতিয়া লাইট নুমাই থৈ দিয়া আছে ৰুমত যিহেতু খিৰিকী খোলা আছে সেইকাৰণে মই সোমাই কাৰণে লাইটকেইটা নুমাই থৈ দিছোঁ আহি গ'লোঁ পাকঘৰ আৰু এতিয়া ইয়াতে মই ফ্ৰিজত সোমাই থ'ম এইকেইটা এই থালখনেদি মই এতিয়া এনেকৈ ফ্ৰিজত ভৰাই থৈ দিম ইয়াত থ'লোঁ আইচক্ৰীম ফ্ৰিজত থ'লোঁ আৰু এতিয়া মই ড্ৰেছটো চেঞ্জ কৰি লওঁ গৰম লাগিছে বহুত অলপ পিছত আপোনালোকক আকৌ লগ পাই আছোঁ চাই থাকিব ভিডিঅ'টো মই ড্ৰেছটো বৰ্তমান চেঞ্জ কৰি লওঁ ৰাতি মোৰ গাটো খুব বেয়া লাগিলে চ' ভিডিঅ'টো এনেকৈয়ে শেষ কৰিবলগীয়া হৈছে ভিডিঅ'টো চাই যদি ভাল পালে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটোত আপোনালোক নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ